নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅ'ত মই মুনি কোখাইঘাট সংঘটিত হৈছে পথ দুৰ্ঘটনা এখন তেলৰ টেংকা আৰু এখন বাইকৰ মাজত আজি পুৱা 9মান বজাত সংঘটিত হৈছে এই ভয়াৱহ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাত এজন লোকৰ থিতাতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে গোখাইগাঁৱৰ তেলিপাৰা দুৰ্ঘটনাত নিহত হৈছে এজন ব্যক্তি পুৱা 9 বজাত গোখাইগাঁও সদৰ চহৰ নিকটৱৰ্তী হাৰাপোতা তেলিপাৰা দৈনিক বজাৰৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা যাৰ ফলত মটৰচাইকেলৰ আৰোহী সাইফুল ইছলাম থিতাতে নিহত হয় আৰু নিহত সাইফুল ইছলামৰ ঘৰ গোখাইগাঁও মহকুমাৰ হাৰাপোতা গাঁৱৰ তেলৰ টেংকাৰ গাড়ীখনৰ অভিমুখে গৈ থকা অৱস্থাত মটৰচাইকেলখন লৈ তেলিপাৰা দৈনিক বজাৰৰ পৰা ওলাই ৰাষ্ট্ৰীয় ঘাইপথত উঠাৰ সময়তে তেলৰ টেংকাৰ গাড়ীখনে তীব্ৰ বেগেৰে মটৰচাইকেলখন খুন্দা মাৰে আৰু যাৰ ফলত মটৰচাইকেলখনৰ আৰোহী সাইফুল ইছলাম থিতাতে নিহত হয় আৰু নিহত সাইফুল ইছলামৰ ঘৰ গোখাইগাঁও মহকুমাৰ হাৰাপোতা গাঁৱৰ আৰু দুৰ্ঘটনাত সংঘটিত কৰা তেল টেংকাৰ আৰু মটৰচাইকেলখনক ইতিমধ্যে গোখাইগাঁও আৰক্ষীয়ে জব্দ কৰিছে